নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, ৰিয়েলমি 5S আৰু ৰিয়েলমি 5ৰ মাজত মাত্ৰ দুটা ডিফাৰেন্স আছে। সেই দুটা হ'ল, এক নম্বৰতে ৰিয়েলমি 5ৰ বেছ ভেৰিয়েণ্ট পায় আপোনালোকে 3GB ৰেম 32GB ৰমৰ সৈতে, আৰু ৰিয়েলমি 5S-ত পায় 4GB ৰেম আৰু 64GB ৰমৰ সৈতে। আৰু দুই নম্বৰতে ডিফাৰেঞ্চটো হৈছে যে ৰিয়েলমি 5S-ত আপোনালোকে 48MP প্ৰাইমেৰী চেন্সৰ পায়, ছেমছং GM1ৰ চেন্সৰ হয়, আৰু ৰিয়েলমি 5ত আপোনালোকে পায় 12MP প্ৰাইমেৰী চেন্সৰ। গতিকে এই দুটাই যি ডিফাৰেঞ্চ আছে, বাকী এই দুইটা মোবাইলৰে স্ক্ৰীন চাইজ 6.5 ইঞ্চ, HD+LCD স্ক্ৰীন হয়, গৰিলা গ্লাছ 3+ৰ প্ৰটেকশ্যন পায়, স্নেপড্ৰেগন 665 দুইটাতে পায়, কালাৰ OS দুইটাতে পায়, 5000mAh বেটাৰী পায় দুইটাতে, 13MP ফ্ৰণ্ট চেলফি কেমেৰা পায় দুইটাতে একেই, বেক চাইডে প্ৰাইমেৰী কেমেৰাৰ ডিফাৰেঞ্চটোতো মই আপোনালোকক জনালোৱে। তাৰ বাহিৰে একেই পায় আপোনালোকে 8MP ৱাইড এংগল, 2MP ডেফ্ট আৰু 2MP মেক্ৰ, এই তিনিওটা একেই পায় দুইটাতেই। ট্ৰিপল কাৰ্ড শ্লট আছে দুইটাতে, মানে আপোনালোকে দুখন চিম কাৰ্ড আৰু এখন মেমৰি কাৰ্ড লগাব পাৰিব, আৰু স্প্লেচ ৰেজিষ্টেণ্ট হয়, গতিকে কেতিয়াবা যদি বৰষুণত এক্সপ'জ হয় আৰু কেতিয়াবা যদি ঘপককৈ পানীত পৰে, তেনেহ'লে দুইটা মোবাইলতে কোনো ধৰণৰ এফেক্ট নপৰে, আপোনালোকে ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিব। তো বন্ধুসকল, আজিৰ কাৰণে ইমানেই। এই দুইটা মোবাইলৰ মাজত বিশেষ তেনে কোনো ডিফাৰেঞ্চ নাই আৰু প্ৰাইচো এতিয়ালৈকে একেই আছে। গতিকে আপোনালোকে ৰিয়েলমি 5S ৰিয়েলমি 5ৰ আপগ্ৰেডেড ভাৰ্জন বুলি ক'ব পাৰে, আৰু মই আপোনালোকক এই দুটা মোবাইলৰ ভিতৰত যদি আপোনালোকে ল'ব বিচাৰে, তেনেহ'লে ৰিয়েলমি 5S-টোকে ৰিকমেণ্ড কৰিম। ধন্যবাদ বন্ধুসকল, চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে যেন।